দাদা জীবনটো ইমান রহস্যনে কিছুমান কথা আনে কলেও মোৰ বিশ্বাস নহয় দাদা সেইবোৰ সকলো মিছা কথা সঁচা কথা মই তোৰ সহোদৰ নহয় সেইবোৰ কথা তয়ো বিশ্বাস কৰিছ নিৰ্মম সত্য যেতিয়া বিশ্বাসটো কৰিবই লাগিব মই ইমান দিনে যি চকুৰে দেখিছো সেয়াহে বিশ্বাস কৰিম তহঁতে ক'লে মই বিশ্বাস কৰিব নোৱাৰো মোৰ মা দেউতা জীয়াই থকা অৱস্থাত মোক এটাই বিশ্বাস দি গৈছিল যে তই মোৰ সহোদৰ এতিয়া এনেকুৱা কিছুমান কাহিনী কৈ থাকিলেও মই বিশ্বাস কৰিব নোৱাৰো দাদা মোৰ মা দেউতাৰ বিশ্বাসতকৈ একো ডাঙৰ হ'ব নোৱাৰে এতিয়া বাৰে বাৰে এইবোৰ কথা কৈ মোৰ পতিয়ন নিয়াবলৈ চেষ্টা নকৰিবি মই পাগল হৈ যাব লাগিব ভাইটি তোক কোনো কাহি নিব নোৱাৰে তই মোৰ দাদা হৈ থাকিব লাগিব তই যদি মোৰ পৰা আঁতৰি যাম বুলিয়ে ভাবিছিলি তেনে তই মোক ইমান মৰম কৰিছিলি কিয় প্ৰতিটো কথাতে তই মোক কিয় অধিকাৰ খটাইছিলি দাদা এইবোৰ ভাগ্য হয় ভাইটি কাৰোবাৰ আপোন হৈও আপোন হৈ থাকিব নোৱাৰি নালাগে যা গৈ যা মা দেউতাই যেনেকৈ এৰি থৈ গ'ল তয়ো মোক এৰি থৈ গুচি যা মোৰ কথা কোনেও চিন্তা কৰিব নালাগে মই অকলে থাকিব পাৰিম হে ভাইটি তোক মই এৰি থৈ ক'লৈকো নাযাওঁ আৰু সেইকাৰণে ইমান দিন তোৰ পৰা কথাবোৰ লুকুৱাই ৰাখিছিলোঁ তই সঁচাই কৈছনে দাদা অঁ মই জানো মা দেউতা ঢুকোৱাৰ পিছত সেই স্থান মই তোকে দিছোঁ সেইকাৰণে মই সকলো কাম কৰোঁতে তোৰ পৰাই সিদ্ধান্ত লওঁ দাদা জানো তই কেতিয়াও হীনমন্যতা নুভুগিবি দাদা এই সমাজখনে মানুহবোৰে তোক যি বুলিয়ে নাভাবক মোৰ পৰা তোক কেতিয়াও আঁতৰ কৰিব নোৱাৰে এই তই মোক ইমান ভাল পাৱনে এয়া কথা কি মই তোক প্ৰমাণ কৰি দিব লাগিব নেকি মানুহবোৰক মই উত্তৰ দিম তই মোৰ মাৰ ডাঙৰ ল'ৰা বিশ্বাস নকৰিলেও অবাস্তৱবোৰ সত্য হ'ব দাদা মই যেনেকৈ তোক আগতে প্ৰতিটো কাম সুধি কৰিছিলোঁ সেইবোৰৰ পৰা মোক তই বঞ্চিত নকৰিবি আৰু যোনদিনাখনেই তই মোক এৰি যোৱাৰ কথা চিন্তা কৰ মনত ৰাখিবি মোক আৰু তই কেতিয়াও বিচাৰি নাপাৱ মই মৰি থাকিম দাদা হয় ভাইটি তই কি কৈছ এইবোৰ হা মই সঁচা কথা কৈছোঁ দাদা তাৰমানে মৃণাল ভাগৱতী আহি মোৰ আম্মাক সকলো কথা ক'লে মোৰ ঘৰত যদি মৃণাল ভাগৱতী আহি এইখিনি কথা তম্ভালি মানি ক'ব পাৰে তেতিয়াহ'লে ময়ো ভাগৱতীক দেখাই আছোঁ মোৰ নামো সৰফৰাজ আলম হাজৰিকা হয় মোক চিনি পোৱা নাই তোৰো মই জিনা হাৰাম কৰি আছোঁ চাই থাক তই এইবোৰ কথাটো তই গম পালিয়ে কিন্তু জীৱনত এনেকুৱা কিছুমান কথা আছে যিবোৰ কথা তয়ো জনাটো দৰকাৰ আৰু একো কথাই নজনাবি সেইবোৰ কথাই মোৰ হজম নোহোৱা হৈছে দাদা নহয় ভাইটি কথাবোৰ মুকলি হ'লে তোৰ কাৰণেও ভাল আৰু মোৰ কাৰণেও ভাল ইমান ডাঙৰ কথা এটা জানিলোৱে যেতিয়া মোক আৰু সৰু কথাই কোনো প্ৰভাৱ পেলাব নোৱাৰে দাদা এতিয়া মই তোক যিটো কথা ক'বলৈ ওলাইছোঁ সেইটো তোৰ কাৰণে একেবাৰে সৰু কথাও নহয় আচলতে তোৰ আৰু মোৰ মাজত ভুল বুজাবুজি নহওক বুলি মই তোক কথাবোৰ ক'বলৈ ওলাইছোঁ ক দাদা একো ভুল বুজাবুজি নহয় যিজনী ছোৱালীক মই বৌ বুলি সম্বোধন কৰিব লাগিছিল সেইজনী ছোৱালী আজি মোৰ পত্নী হিচাপে কাষত আছে তই এনেকুৱা এটা কাম কিয় কৰিলি দাদা ইমান ডাঙৰ পাপৰ বোজা এটা কিয় দিলি সেইবোৰ কথা আগতে তই মোক কিয় নকলি দাদা মহাৰথী